মহাশয় আমি যে প্ৰাথমিক বিদ্যালয়ৰ কথা পাতো যেতিয়া আমি সেকেন্ডাৰী আগত বিদ্যাৰ কথা পাতো যেতিয়া আপোনাক মই সেই শৈশৱলৈ লৈ যাওঁ প্ৰাথমিক বিদ্যালয়ৰ এটা বিশেষ পৰীক্ষা আছিল বৃত্তি পৰীক্ষা দিছিলোঁ সেইটো আমাৰ কাৰণে বৰ ডাঙৰ পৰীক্ষা আছিল ন পইচা পাইছিলে তেতিয়া পইচা বৰ কম দিছিলে কিন্তু মানে যে কিবা এটা যে পাওঁ নিজৰ সেইটোৱে ডাঙৰ কথা কিন্তু পইচাটোতকৈ আচলতে সন্মানটো বেছি কথা এটা আছিলে হাই ছেকেণ্ডেৰী মই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা ফাৰ্ষ্ট পজিশ্যন পাইছিলোঁ গোটেই বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ভিতৰত আপুনি প্ৰথম হৈছিলে সেই কথা আমি জানো আৰু এটা কথা জানো এই হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ লগত সংগতি ৰাখি আপুনি ফিজিক্স পদাৰ্থ বিজ্ঞানত ৰেকৰ্ড নম্বৰ লৈ পাছ কৰিছিলে তেতিয়া আই থিংক সেই সময়ত মোৰ গোটেই অসমতে হায়েষ্ট আছিলে 94% পাইছিলোঁ ফিজিক্সত কিন্তু আপুনি ফিজিক্সত 94% লৈ পাছ কৰিলে গম পালোঁ ইংলিছতো যে আপুনি ইমান ভাল কৰিছিলে ইংলিছত 1 মাৰ্কৰ কাৰণে লেটাৰ নাপালোঁ যিগৰাকী আপোনাৰ জীৱনৰ সংগী আপোনাৰ সহধৰ্মিনী তেখেত অতি তীক্ষ্ণ বুদ্ধিসম্পন্ন খুব চোকা এগৰাকী ছাত্ৰী আছিল সেই সময়ত আপুনি ছায়েন্সত ডিব্ৰুগড় বিশ্ববিদ্যালয়ত সৰ্বোচ্চ নম্বৰ পাইছিল ষ্টেণ্ড ফাৰ্ষ্ট হৈছিল আৰু তেখেতে আৰ্টছত গায়ত্ৰী ছেকেণ্ড হৈছিলে তাৰপিছত গুৱাহাটীত তাৰপিছত বি এড ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট ফিলচফিত আৰু তাৰপিছত MA ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট ফিলচফিত গ'ল্ড মেডেলিষ্ট এতিয়াতো তেখেত আমেৰিকাত গায়ত্ৰী প্ৰফেচাৰ এতিয়া ফিলচফিত নহয় মানে ছাবজেক্ট চেঞ্জ কৰিলে এতিয়া মাৰ্কেটিং এণ্ড বিজনেছ মেনেজমেণ্টৰ প্ৰফেচাৰ হয় নমস্কাৰ দৰ্শকসকল স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অনুৰণৰ এটি বিশেষ খণ্ডলৈ এইকাৰণে বিশেষ আজি যিগৰাকী সন্মানীয় অভ্যাগতক আমি আমাৰ অতিথি ৰূপে এই মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ তেখেত বিশেষ কাৰণ তেখেতৰ যিটো যাত্ৰা সেই যাত্ৰাটোৰ বিষয়ে আপোনালোকে যেতিয়া গম পাব তেতিয়া আপোনালোকে ক'ব হয় তেখেত বিশেষ কাৰণ তেখেতৰ যাত্ৰা আৰম্ভ হৈছিল তেখেতৰ জন্মস্থান যোৰহাটত তাৰপিছত বেনাৰস তাৰপাছত তেখেতে পৃথিৱীৰ বহু ঠাইলৈ আগবাঢ়ি গ'ল তেখেতৰ কৰ্মেৰে আৰু তেখেতৰ কৰ্মেৰে তেখেতে ইমান সুন্দৰ এখন পৃথিৱীৰ সৃষ্টি কৰিলে যিখন পৃথিৱীত তেখেতে সুন্দৰকৈ আগবাঢ়ি গৈছে আৰু সফলতাৰ শিখৰলৈ তেখেত আগবাঢ়ি গৈছে আৰু তেখেত হৈছে শ্ৰীযুত চন্দ্ৰশেখৰ শৰ্মা ডাঙৰীয়া মহাশয় স্বাগতম জনাইছোঁ আমি যদি সুধোঁ তেখেতক মহাশয় আপোনাৰ কৰ্মক্ষেত্ৰখন আমাক জনাবনে তেখেতে ইমান বিশেষভাৱে কয় আৰু আচলতে অসমীয়া যুৱক এজনে ইমান সুন্দৰকৈ ইমান বিশেষভাৱে এখন কৰ্মক্ষেত্ৰ সৃষ্টি কৰাটো অতি বিশেষ তেখেতে কৈছিল যে তেখেত ডাইৰেক্টৰ অফ ইঞ্জিনিয়াৰ্ছ আমি সেইখিনি কথা পাতিম খুব ভাল লাগিছে আপোনাক লগ পাই প্ৰথম কথাটো হ'ল বিগত 42 বছৰ আপুনি অসমীয়াৰ পৰা দূৰত আছে ভাৰতবৰ্ষৰ পৰা দূৰত আছে তাৰ পাছতো ইমান সুন্দৰকৈ ইমান সলসলীয়াকৈ আপোনাৰ মুখত আই ভাষাটো যেতিয়া শুনো তেতিয়া আমি গৰ্ব কৰোঁ প্ৰথমতে ধন্যবাদ মতাৰ কাৰণে মই 1983 চনতে অসম এৰিছোঁ চ' আপোনাৰ মতে ঠিকেই কৈছে 17 আৰু 25 42 বছৰ অসমীয়াত নিজে ক'ব পাৰোঁ বেছি টেকনিকেল কথা পাতিলে অসমীয়াটোৰ পৰা ইংৰাজীলৈ হৈ গৈছে কিন্তু এনেই অসমীয়াটো ক'ব পাৰোঁ লিখিব পাৰোঁ আজি আপোনাৰ কাৰিকৰী যিখিনি কথা সেইখিনি হয়তো আপুনি ইংৰাজীতে ক'ব বাকী আমি অসমীয়াত গোটেই আলোচনাটো আগবঢ়াম প্ৰথমতে আমি আপোনাৰ সেই LP স্কুলখনলৈ যাওঁ 4 নং ৱাৰ্ড প্ৰাইমেৰী স্কুল 4 নং ৱাৰ্ড প্ৰাইমেৰী স্কুল মনত পৰে ন স্কুলখনৰ কথা ভালকৈ মনত পৰে স্কুলত আমাৰ পাচনি ছাৰ আছিলে হেড ছাৰ বুলি মানিছিলোঁ মই খুব মৰম কৰিছিলোঁ তাৰপিছত আমাক পঢ়ুৱাইছিলে নন্দভট্ট ছাৰে আমাক খুব মৰম কৰিছিলে নন্দভট্ট ছাৰ কান্তি বৰঠাকুৰ ছাৰ তাৰপিছত আছিলে দত্ত ছাৰ ভৰালী বাইদেউ মোৰ এতিয়া মনত আছে নামবিলাক সেইবিলাক আমাক খুব মৰম কৰিছিল আমি খুব আৰামত পঢ়িছিলোঁ মানে এই যে ছেকেণ্ডেৰীৰ আগত বিদ্যাটো আছিলনে নাছিলে পাচনি ছাৰ একদম সেইটো বিশ্বাস নকৰিছিলে চ' পাচনি ছাৰক আমি কেতিয়াও ভয় নকৰিছিলোঁ আমি খুব শ্ৰদ্ধা কৰিছিলোঁ খুব মৰমেল আছিলে পাচনি ছাৰক মই আজিলৈকে কাকো এছাৰিয়ে মৰা বা কাৰোবাক গালি পৰা মোৰ মনত নাই নন্দভট্ট ছাৰক মই আচলতে প্ৰাইমেৰী স্কুলত মই কাকো এছাৰি দিয়া মৰা আচলতে মনত নাই
হয়তো কোনোবা এছাইডেল থৈছিলে এনে ভয় খবৰে কিন্তু একচুৱেলি মাৰপিট কৰা মনত নাই হয় হয় মহাশয় আমি যে প্ৰাথমিক বিদ্যালয়ৰ কথা পাতোঁ যেতিয়া আমি ছেকেণ্ডেৰীৰ আগত বিদ্যাৰ কথা পাতোঁ যেতিয়া আপোনাক মই সেই শৈশৱলৈ লৈ যাওঁ প্ৰাথমিক বিদ্যালয়ৰ এটা বিশেষ পৰীক্ষা আছিলে বৃত্তি পৰীক্ষা দিছিলোঁ সেইটো আমাৰ কাৰণে বৰ ডাঙৰ পৰীক্ষা আছিলে ন পইচা পাইছিলে পইচা বৰ কম দিছিলে কিন্তু মানে যে কিবা এটা যে পাওঁ নিজৰ সেইটোৱে ডাঙৰ কথা কিন্তু পইচাটোতকৈ আচলতে সন্মানটো বেছি কথা এটা আছিলে সেইটো কাৰণে চবেই চেষ্টা কৰিছিলে তো মোৰ মনত আছে ভালকৈ পঢ়া আমাক সদায় কয় যে জমা খৰচখন খুব ভালকৈ শিকিব লাগিব কাৰণ অসমীয়া মানে অংকত জমা খৰচত 25% জমা খৰচত থাকে গতিকে যদি জমা খৰচ ভুল হয় বৃত্তি নাপায় চ' সেইকাৰণে বহুত চেষ্টা কৰে বহুত মানে অনবৰতে প্ৰেক্টিচ কৰি থকা সেইটোৱে মোৰ মনত আছে আৰু বৃত্তি পৰীক্ষাৰ কাৰণে সেই সময়ত বৃত্তি আহিব হ'ব বৰ সাংঘাতিক মানে এতিয়া মেট্ৰিক তাৰপিছত মেট্ৰিক তাৰপিছত আপুনি এল পি স্কুলৰ পৰা কিন্তু সেই সময়ত অসমৰ ভিতৰত খুব প্ৰসিদ্ধ এখন স্কুললৈ আপুনি হাইস্কুল পঢ়িবলৈ গ'ল যোৰহাট চৰকাৰী বহুমুখী বালক বিদ্যালয় আৰু সেই বিদ্যালয়খনে এক ইতিহাস ৰচনা কৰিলে অসমৰ প্ৰায় সকল প্ৰসিদ্ধ ব্যক্তি ৰাজনীতিতে হওক শিক্ষাৰ ক্ষেত্ৰতে হওক সাংস্কৃতিক ক্ষেত্ৰতে হওক সমাজ জীৱনতে হওক সেই বিদ্যালয়ৰ পৰা উত্তীৰ্ণ হৈছিলে যোৰহাট আমি গভৰ্ণমেণ্ট স্কুল বুলি কওঁ গভৰ্ণমেণ্ট বয়জ স্কুল বুলি কওঁ আচল গোটেইটো হৈছে যোৰহাট চৰকাৰী বহুমুখী বালক বিদ্যালয় বহুমুখী মাল্টিপাৰ্পাজ যোৰহাট সেইখন স্কুলখন 1883 চনতে আৰম্ভ হৈছে ভাবকচোন 150 বছৰ আগতে অসমৰ যোৰহাটত এখন স্কুল আৰম্ভ হৈছিলে আটাইতকৈ আৰু এটা মানে ইণ্টাৰেষ্টিং কথা এটা হৈছে সেইখন স্কুলৰ মোৰ ককা প্ৰিন্সিপাল আছিলে চ' সেইখন স্কুলৰ লগত আমি ওতঃপ্ৰোতভাৱে সম্পৃক্ত মোৰ ককা প্ৰিন্সিপাল আছিলে ককা তাত পঢ়িছিলে প্ৰিন্সিপাল হ'ল মোৰ দেউতা পঢ়িছিলে মোৰ দাদাহঁত পঢ়িছিলে মোৰ বিয়া কৰা মোৰ শহুৰৰ ফালৰ শহুৰ পঢ়িছিলে চ' সেইখন স্কুলৰ লগত বহুত দিনীয়া সম্পৰ্ক চ' মোৰ অতি মানে স্মৃতিবিলাক খুব মধুৰ স্মৃতি আছে বুলি ক'ব পাৰি আৰু তাত মই শুনামতে তাত বহুকেইটা বিষয় অন্তৰ্ভুক্ত হৈছিলে এইটো ভাল কথা দিছে সেই সময়তে আমাৰ অপশ্যন আছিলে আমি ক্লাছ 8ত অপশ্যন দিয়ে চ' আমি এডভান্স চায়েন্স ল'ব পাৰোঁ এডভান্স মেথমেটিক্স ল'ব পাৰোঁ অপশ্যনেল চবেই কমাৰ্চিয়েল জিঅ'গ্ৰাফি অপশ্যন আছিলে সংস্কৃতৰ অপশ্যন আছিলে ফাৰ্চী ভাষাৰ অপশ্যন আছিলে চ' আমাৰ সেইখন সময়তে আজি 40 বছৰ আগতে যোৰহাটৰ সেইখন স্কুলে আমাক ইমানবিলাক অপশ্যন দিছিলে পঢ়িবলৈ আৰু মই নিজে এডভান্স চায়েন্স আৰু এডভান্স মেথমেটিক্স লৈছিলোঁ চ' সেই যথেষ্ট আমি আচলতে সেই সময়ত ভালেই কৰিছিলোঁ বুলি ভাবোঁ মই এতিয়া মই নাজানো কেনেকুৱা হৈছে আমাৰ স্কুলবিলাক আমাৰ মানে অসমীয়া মাধ্যমিক বিদ্যালয়বিলাকত কিন্তু সেই সময়ত আৰু সেই সময়ত প্ৰত্যেকগৰাকী শিক্ষক ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি খুব দায়বদ্ধ আছিল বহুত ডেডিকেটেড আছিলে মোৰ প্ৰথম একদম মনত পৰে বাপ মহন্ত ছাৰ অতি জ্ঞানী আমাক যিটো ইণ্ডিপেণ্ডেণ্ট থিংকিঙৰ কাৰণে সদায় কৰিছিলে সেইবিলাক কথা বহুত ধৰণৰ কথা শিকাইছিলে বাপ মহন্ত ছাৰ আমি কিছুমান বুজি পাইছিলোঁ কিছুমান বুজি নাপাইছিলোঁ চ' কিন্তু এতিয়া যেতিয়া ঘূৰি চাওঁ নহয় সেইবিলাক কিমান ভাল কথা আমাক শিকাইছিলে মানে জীৱনৰ বুনিয়াদটো সেই দুখন স্কুললৈ গঢ়ি তুলিলে আপোনাৰ শিক্ষাৰ জীৱনটোক আৰু বৰ্তমানৰ আপোনাৰ স্থিতিটোক আপুনি মেট্ৰিকতো খুব ভাল ৰিজাল্ট কৰিছিলে মেট্ৰিকত তেতিয়াৰ দিনত ভালেই কৰিছিলোঁ চাৰিটা লেটাৰ পাইছিলোঁ এডভান্স মেথমেটিক্স এডভান্স চায়েন্স জেনেৰেল মেথমেটিক্স জেনেৰেল চায়েন্স আৰু তেতিয়া দিনত ষ্টাৰ বুলি কয় ষ্টাৰ মাৰ্কছ পাইছিলোঁ তাৰপাছতো হায়াৰ ছেকেণ্ডেৰীৰ কথা ক'বই নালাগে হায়াৰ ছেকেণ্ডেৰী মই জে বি কলেজত পঢ়িছিলোঁ আমাৰ তাত প্ৰি ডিগ্ৰী কৈছিলে হয় হায়াৰ ছেকেণ্ডেৰী মই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা ফাৰ্ষ্ট পজিশ্যন গোটেই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ভিতৰত আপুনি প্ৰথম হৈছিলে সেই কথা আমি জানো আৰু এটা কথা জানো এই হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ লগত সংগতি ৰাখি আপুনি ফিজিক্স পদাৰ্থ বিজ্ঞানত ৰেকৰ্ড নম্বৰ লৈ পাছ কৰিছিলে তেতিয়া আই থিংক সেই সময়ত মোৰ গোটেই অসমতে হায়েষ্ট আছিলে 94% পাইছিলোঁ ফিজিক্সত কিন্তু আপুনি ফিজিক্সত 94% লৈ পাছ কৰিলে গম পালোঁ
ইংলিছতো যে আপুনি ইমান ভাল কৰিছিলে ইংলিছত 1 মাৰ্কৰ কাৰণে লেটাৰ নাপালোঁ কিন্তু তেতিয়া লেটাৰ পোৱা বৰ ডাঙৰ কথা আছিল বহুত ডাঙৰ কথা তেতিয়া মানে 50 মাৰ্কছ মান পালে হৈ যায় আৰু ৰাইট আমাৰ দিনত 60% পালে ফাৰ্ষ্ট ক্লাছ এক্সেক্টলি মই ইংলিছত এক্সেক্টলি 79% হয় আপুনি যেনেকৈ 4 নং প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকলৰ কথা ক'লে যেনেকৈ আপুনি যোৰহাট চৰকাৰী বহুমুখী বালক বিদ্যালয়ৰ শিক্ষকসকলৰ কথা ক'লে তেনেদৰে আপুনি যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়তো চাগে বহু বিশেষ শিক্ষক পাইছিলে যিসকলে আপোনাৰ এতিয়াও মন মগজুত তেওঁলোকৰ প্ৰতিচ্ছবি ক্ৰিয়া কৰি থাকে আছিল না আমাৰ মই মেথমেটিক্সত দীপক সমাচাৰ আছিলে দীপক সমাচাৰ মোৰ আমাৰ ছাৰে নাছিলে আমাৰ বন্ধু নিচিনাও আছিলে কেলকুলাছ দীপক সমাচাৰৰ পৰা শিকিছিলোঁ তাৰপিছত ফিজিক্সত আমাৰ মুকুল চলিহা ছাৰ আছিলে বিমল বৰুৱা ছাৰ আছিলে মুনীন দত্ত ছাৰ আছিলে বিষ্ণু প্ৰসাদ ঠাকুৰ ছাৰ আছিলে চ' এইবিলাকে প্ৰতিটো বিভিন্ন ধৰণৰ পঢ়ুৱাইছিলে চ' বহুত সেই মানে তাৰ পৰা যিখিনি ফিজিক্স কেমেষ্ট্ৰি মেথমেটিক্স জেভিকলজৰ পৰা পঢ়ি আহিলোঁ সেইখিনি পিছলৈ মোক বহুত কামত দিলে এটা কথা যিগৰাকী ব্যক্তিয়ে ফিজিক্সত ইমান ভাল সেইগৰাকী ব্যক্তি ইংৰাজী সাহিত্যত কেনেকৈ ইমান ভাল হ'ল মই সেই ক্লাছ 10লৈকে ইংৰাজীত মই ইমান ভাল নাছিলোঁ ক্লাছ 11ত সোমাই পেলাই ইংৰাজীত মোৰ যথেষ্ট মোৰ গুৰুত্ব হ'ল মই সেই বৰমুদে ছাৰৰ লগত খুব আনন্দ বৰমুদে ছাৰ যি ডিব্ৰুগড় ইউনিভাৰ্চিটিলৈ গ'ল তেখেত এতিয়া যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ইংৰাজী সাহিত্যৰ শিক্ষক আছিলে তেতিয়া শিক্ষক আছিলে তাৰপিছত মই যাক বিয়া কৰিলোঁ তেওঁ গায়ত্ৰীৰ দেউতাক প্ৰিন্সিপাল আছিলে হেড অফ দি ডিপাৰ্টমেণ্ট আছিলে চ' ইংৰাজীটো যিমানেই পাৰোঁ যথেষ্ট শিকাইছিলোঁ মানুহক ইমপ্ৰেছ কৰিবলৈ নিজেও ভালো পাইছিলোঁ চ' সেই সময়তে খুব বেছি যথেষ্ট সময় মই খৰচ কৰিছিলোঁ মোৰ এতিয়াও মনত আছে মই 50খনমান এছেকে লিখিছিলোঁ জাষ্ট প্ৰেক্টিছৰ কাৰণে ইংলিছত বিভিন্ন ছাবজেক্টৰ ওপৰত জাষ্ট মই প্ৰতিদিনে এখন এছে লিখোঁ বৰমুদে ছাৰ ওচৰত লৈ যাওঁ ছাৰে কাৰেক্ট কৰি দিয়ে চ' সেইটো মানে হেবিটটো আহি গ'ল লিখি থাকিলে হেবিটটো আহি যায় চ' 50খন বিভিন্ন ধৰণৰ বিভিন্ন হেৰি আৰু এটা মই কাম কৰিছিলোঁ আমাৰ যোৰহাট ব্লাইণ্ড স্কুলৰ প্ৰিন্সিপাল আছিলে পিঞ্চা চ' পিঞ্চাই সেই সময়ত ডক্টৰ পিঞ্চাই সেই সময়ত মানে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা আই থিংক MA ইংৰাজীত MA কৰিবলৈ কৰিছিলোঁ বাট তেখেত ব্লাইণ্ড আছিলে চ' মই গোটেই কিতাপবিলাক MAৰ কিতাপবিলাক মই পিঞ্চা ছাৰৰ ঘৰলৈ গৈ পঢ়ি দিছিলোঁ প্ৰতিবিলাক যিমানবিলাক টেক্সট বুক আছিলে যিমানবিলাক ড্ৰামা আছিলে চ' মই যদি পিঞ্চা ছাৰে শুনে আৰু সেইমতে মানে এবজৰ্ভ কৰি পেলাই পৰীক্ষা দিব পাৰে বাট বিকজ ইজ কমপ্লিটলি ব্লাইণ্ড ৰাইট সেইটো মোক বহুত সহায় কৰিলে বিকজ মই সেইটো গৈ জাষ্ট কোনো মানে পইচা পাতি কথা নাই আই জাষ্ট ভলণ্টিয়াৰ চ' সেইকাৰণে মই বহুত তেনেকুৱা ইংৰাজী সাহিত্যৰ লগত সেই সময়তে বহুত মানে এক্সপ'জ হ'লোঁ আমাৰ প্ৰকাৰণতে আপোনাৰো সহায় হ'ল মোৰ সহায় হ'ল মই বহুত এক্সপ'জ হৈ গ'লোঁ মই আপোনাৰ জীৱনটোৰ কথা পাতোঁতে মই আপোনাৰ পাৰিবাৰিক জীৱনৰ কথা পাতিম কাৰণ আপোনাৰ যিগৰাকী আপোনাৰ জীৱনৰ সংগী আপোনাৰ সহধৰ্মিনী তেখেত অতি তীক্ষ্ণ বুদ্ধিসম্পন্ন খুব চোকা এগৰাকী ছাত্ৰী আছিল সেই সময়ত আপুনি ছায়েন্সত ডিব্ৰুগড় বিশ্ববিদ্যালয়ত সৰ্বোচ্চ নম্বৰ পাইছিল ষ্টেণ্ড ফাৰ্ষ্ট হৈছিল আৰু তেখেতে আৰ্টছত গায়ত্ৰী ছেকেণ্ড হৈছিলে তাৰপিছত গুৱাহাটীত তাৰপিছত BSCত BAত ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট ফিলচফিত আৰু তাৰপিছত MAত ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট ফিলচফিত গ'ল্ড মেডেলিষ্ট এতিয়াতো তেখেত আমেৰিকাত গায়ত্ৰী প্ৰফেচাৰ এতিয়া ফিলচফিত নহয় মানে ছাবজেক্ট চেঞ্জ কৰিলে এতিয়া মাৰ্কেটিং এণ্ড বিজনেছ মেনেজমেণ্টৰ প্ৰফেচাৰ হয় মানে এনেকুৱা লাগে আপোনালোক দুজন এজন যেন আনজনৰ পৰিপূৰক যেতিয়া আপুনি যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ত বিজ্ঞান শাখাত পঢ়িছিলে তেতিয়া কিন্তু আপোনাৰ মাধ্যম বোলে অসমীয়া আছিলে হয় নেকি মই অসমীয়া মাধ্যমত পঢ়িছিলোঁ মই ক্লাছ 12লৈকে অসমীয়া মাধ্যম মানে মই ফিজিক্স অসমীয়া মাধ্যমত লিখিব পাৰিছিলোঁ আপুনি ফিজিক্স অসমীয়া মাধ্যমত লিখিছিলে কেমেষ্ট্ৰি অসমীয়া মাধ্যমত লিখিছিলে কিন্তু সেইজন ব্যক্তিয়ে যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ পৰা বেনাৰসৰ IIT লৈ গ'ল গোটেই কিন্তু আপুনি ইংৰাজীত অতি তীক্ষ্ণ আছিলে খুব চোকা আছিলে সেইটো এটা বিশেষ কথা তাৰ উপৰিও কিন্তু অসমীয়াৰ পৰা গোটেই বিষয়টো ইংৰাজীলৈ গুচি গ'ল ইংৰাজী মানে ইঞ্জিনিয়াৰিং পঢ়িলেতো ইংৰাজী হয় লাগিব তাতে বেনাৰস IIT চ' লগে লগে ছুইচ অল অভাৰ নাইট কোনো ডিফিকাল্টি নাছিলে চেঞ্জ কৰা মানে অসমীয়াৰ পৰা ইংৰাজীলৈ যাওঁতে আৰু মই ভাবোঁ যে বুনিয়াদটো গৈ পেলাই নিজৰ ভাষাত গোৱাটো এটাকৈ ডাঙৰ কথা ভাৰতৰ বাদে পৃথিৱীৰ কোনো ঠাইতে মানুহে নিজৰ অন্যৰ ভাষা তাত প্ৰাথমিক স্কুল বা হাইস্কুল নপঢ়ে অকল ভাৰতত এইটো হয় যিটো আমি ঘৰত কওঁ অসমীয়া আৰু আমি শিকোঁ ইংৰাজীত বা হিন্দীত
বা ঘৰত কওঁ মাৰাঠী শিকোঁ ইংৰাজীত এইটো অকল ভাৰতত হৈছে বিকজ আমাৰ কলনিয়েলিজিম আছিলে আমি ইংলেণ্ডৰ আছিলোঁ জাপানত যাওক চবেই জাপানীজত শিকে জাৰ্মানীত যাওক চবেই জাপানীজত শিকে ফ্ৰান্সত যাওক চবেই ফ্ৰেঞ্চত শিকে এই শেষত ইংৰাজী চবেই ক'ব পাৰে কিন্তু ভাৰত ইজ দ্য এক্সেপশ্যন চাইনা এক অনন্য নিদৰ্শন চাইনা চবেই চাইনিজত শিকে চবেই ইংৰাজী ক'ব পাৰে বাট শিকোঁতে নিজৰ ভাষাত শিকে হয় হয় আমি বেনাৰছৰ পৰা অকণমান এতিয়া যাত্ৰাটো আৰু আগবঢ়াই দিওঁ আপুনি আমেৰিকা যুক্তৰাষ্ট্ৰ পালেগৈ মই আমেৰিকা যুক্তৰাষ্ট্ৰ পালোগৈ বানাৰসৰ পৰা গৈ বেনাৰছৰ পৰা কিমান চনৰ কথা 1989 চন আৰু তেতিয়া আপুনি ছাত্ৰ হিচাপে গৈছিলে ছাত্ৰ হিচাপে গৈছিলোঁ হয় MS মাষ্টাৰ্ছ কৰিবলৈ হয় মাষ্টাৰ্ছৰ আপোনাৰ বিষয় Material science. Material science. Yeah, but this thesis was different, but overall subject material science. হয় তাৰপাছত PhD কৰিলোঁ ডক্টৰেট কৰিলোঁ হয় মেটেৰিয়েল ছায়েন্সত আৰু থিচিছ আছিলে মোৰ চ' কল হাই টেম্পাৰেচাৰ ছুপাৰ কণ্ডাক্টৰ অসমীয়াটো ভাবিব লাগিব টেকনিকেল লাইনত অসমীয়া হাই টেম্পাৰেচাৰ মনে বুজিয়ে পায় ছুপাৰ কণ্ডাক্টৰ আছে মই ছুপাৰ কণ্ডাক্টৰ অসমীয়া কি নাজানো আচলতে চ' হয় এটা বিশেষ বিষয় লৈ আপুনি ক্ৰমান্বয়ে আগবাঢ়ি গৈ থাকিল আৰু এই যে বিশেষ বিষয়টোলৈ আগবাঢ়ি যোৱাৰ সেই বুনিয়াদটো বেনাৰছতে আৰম্ভ হৈছিলে বেনাৰছত আৰম্ভ হৈছিল বেনাৰছত আমাৰ যিটো এডুকেশ্যন পাইছিলোঁ অতি মানে ওখ খাপৰ এডুকেশ্যন এটা পাইছিলোঁ যি কাৰণে যেতিয়া আমেৰিকাৰ গ্ৰেজুৱেট স্কুললৈ গ'ল একো প্ৰব্লেমেই নাছিলে ছেইম একেখিনি টেক্সট বুকে পঢ়িবলগীয়া হৈছে জাষ্ট ডিফাৰেণ্ট লেভেল চ' বেনাৰছত আমি মানে ভেটিটো মেটেৰিয়েল ছায়েন্সৰ ভেটিটো বানাৰসত অতি ষ্ট্ৰংলি হৈ গ'ল বানাৰসৰ মেটেৰিয়েল ছায়েন্স ইজ সঁচাকৈয়ে বৰ ভাল বেছিভাগ আমাৰ প্ৰফেচাৰেই ভেৰি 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 নলেজেবল এণ্ড চ' বানাৰসত মোৰ অতি ভাল লাগিছিলে মোৰ প্ৰফেচাৰৰ লগত ভাল সম্পৰ্ক আছিলে পঢ়িছিলোঁ ভাল পইণ্টছ পাইছিলোঁ চ' বুনিয়াদটো বানাৰসতে হৈ গ'ল হয় হয় তাৰপাছত আমি লাহেকৈ আপোনাৰ কৰ্ম পৃথিৱীখনলৈ যাম কৰ্ম পৃথিৱীখনলৈ যোৱা যিটো যাম মানে যিখিনি কথা পাতিম অতি জটিল গতিকে আমি অতি সাধাৰণভাৱে আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম জাপান আপোনাৰ কৰ্মক্ষেত্ৰ আছিল জাৰ্মানী আপোনাৰ কৰ্মক্ষেত্ৰ আছিল আমেৰিকা যুক্তৰাষ্ট্ৰ আপোনাৰ কৰ্মক্ষেত্ৰ তাৰ উপৰিও আপুনি পৃথিৱীৰ বিভিন্ন প্ৰান্তৰলৈ গৈছে কামৰ বাবে আমি জাৰ্মানী বুলি ক'লে ভাবোঁ বাহ জাৰ্মানী জাপান বুলি ক'লে ভাবোঁ বাহ জাপান আৰু আমেৰিকা যুক্তৰাষ্ট্ৰ পৃথিৱীক যিখন ৰাষ্ট্ৰই শাসন কৰি আছে যি কি নহওক আমি ভাবোঁ যে তেওঁলোক সাংঘাতিক কৰ্মপটু তেওঁলোকে কৰ্মেৰে দেশক সকলোখিনি উৎসৰ্গা কৰা একোটা জাতি গতিকে মই প্ৰথম যদি আপোনাৰ জাৰ্মানীৰ ক্ষেত্ৰখনৰ কথা জানিব বিচাৰোঁ ৱেল জাৰ্মানী দুটা বস্তু জাৰ্মানী এটা হৈছে তাত জাৰ্মানী ইণ্ডাষ্ট্ৰিয়েল বেছ ৰাইট এণ্ড ছায়েন্স এণ্ড টেকন'লজি এইটো বহুত পুৰণা আৰু এট দ্য ছেইম টাইম জাৰ্মানীৰ লিটাৰেচাৰ এণ্ড মিউজিক অলছ' যথেষ্ট পুৰণা আমাৰ কালচাৰবিলাক চব মানে ৰেনেছাৰ সময়তে আৰম্ভ হৈছে ৰাইট চ' মিউজিকৰ ক্ষেত্ৰত যদি চাই আপুনি বেথোভেন এণ্ড দেন ম'টছাৰ্ট এণ্ড চ' সেইখিনি তাৰ পৰা আৰম্ভ হৈছিলে কিতাপ চিতাপ ক্ষেত্ৰতো দেখে বহুত সিদ্ধাৰ্থ হাৰমান হেছ জাৰ্মান অথৰ মেজিক মাউণ্টেইন থমাছ মান জাৰ্মান অথৰ তাত সেই বুকখন একচুৱেলি ভেৰি ৰেলিভেণ্ট মানুহে এতিয়া পঢ়িব লাগে সেই কিতাপখন হোৱাই ইটছ ৰেলিভেণ্ট মই নকওঁ কেলেকৈ পঢ়িব লাগে বাট পঢ়িব লাগে যে অট'ক্ৰেচি কেনেকৈ হয় চ' তেহেঁতৰ সেইটো এটা আছিলেই বাট ছায়েন্স এণ্ড টেকন'লজি আমি প্ৰথম গাড়ীখন বা মাৰ্চিডিজ বেঞ্জ প্ৰথম গাড়ী হৈছিলে জাৰ্মানীতে 1800 লেট 1800ত ৰাইট চ' মাৰ্চিডিজ বেঞ্জৰ পেৰেণ্ট কোম্পানী বেঞ্জে প্ৰথম গাড়ী উলিয়াইছিলে চ' তাৰ সেই টেকন'লজি তেতিয়াৰ পৰা আছে প্লেইনৰ টেকন'লজি যদিও আমেৰিকাত হৈছিলে জাৰ্মানবিলাকে ভাল কৰিলে চ' দে হেভ এণ্ড দেন কোম্পানী লাইক চিমেন্স 100-150 বছৰ পুৰণা দেন জাৰ্মানীত আৰু এটা কোম্পানী আছে মাৰ্ক ফাৰ্মাচিউটিকেল সেই কোম্পানীটো 1600ত ভাবিছোঁ 16শ শতিকাত আৰম্ভ কৰিছে 1600 শতিকাত আমি 17শ শতিকাত ক'ত আছিলোঁ 16শ শতিকাত আমাৰ শংকৰদেৱৰ জন্ম হৈছিলে 1450 চ' শংকৰদেৱৰ জন্মৰ 100 বছৰ পিছত জাৰ্মানীত ফাৰ্মাচিউটিকেল কোম্পানী আছিলে চ' কিমান পুৰণা ৰাইট আৰু এইটো কোম্পানী এতিয়াও আছে চ' তাহাঁতৰ এটা অলৰেডি বুনিয়াদ এটা আছেই চ' বেচিকেলি 20 শতিকাত সেইবিলাকৰ ওপৰতে আৰম্ভ কৰি পেলাই তাহাঁতি জাৰ্মানী বহুত প্ৰগ্ৰেছ হ'ল চ' ছায়েন্স এণ্ড টেকন'লজিত পাৰ্টিকুলাৰলি বেছিভাগ 20 শতিকাৰ যদি চাইণ্টিষ্টবিলাক চোৱা যায় হাইজেনবাৰ্গ এণ্ড অল সেইবিলাক চব জাৰ্মানীৰ পৰা অহা চ'
কোৱাণ্টাম মেকানিক্সত জাৰ্মান চাইণ্টিষ্টৰ বহুত অৱদান আছে তেওঁ চ' সেই বুনিয়াদটো বহুত পুৰণা বাট জাৰ্মানী এটা বৰ ডাঙৰ এটা বস্তু আছে যিটো কোৱা হয় আমাৰ যে কুটিৰ শিল্প ক্ৰাফ্টছমেন ৰাইট ক্ৰাফ্টমেনশ্বিপ হাতেৰে কাম কৰিব পৰা বস্তু সৰু সৰু জাৰ্মানী সেইটো খুব ভালকৈ কৰিব পাৰে চ' জাৰ্মানৰ ইঞ্জিনিয়াৰবিলাক অতি ষ্ট্ৰং দে আৰ ভেৰি প্ৰাউড অফ নিজৰ ইঞ্জিনিয়াৰিং কেপেবিলিটি সেইকাৰণে জাৰ্মানৰ যিবিলাক বস্তু দেখে হাইটেক জাৰ্মানীৰ বহুত ইণ্ডাষ্ট্ৰী বহুত অৱদান আছে দে আৰ ভেৰি প্ৰাউড অফ জাৰ্মানী ইঞ্জিনিয়াৰিং পাৰ্ট ৰাইট আমাৰ মানুহৰ কেতিয়াবা অলপ আমাৰ এটা হেৰি এটা আছে যে হাতে কৰা কামবিলাক মানে আমাৰ বেছি পইচা পাতি নথকা তেনেকুৱা এটা মনোভাৱ আছে ৰাইট আমাৰ দেশখনত কিন্তু জাৰ্মানীত সেইটো খুব মানে ভালকৈ চোৱা খুব সন্মান মানে আৰু এনেকুৱা লাগে জাৰ্মানসকল বা জাপানীজসকল প্ৰত্যেকজন ব্যক্তিয়ে যেন কিবা এটা বিষয়ত পটু আৰু যিটো বিষয়ত তেওঁ পটু সেই বিষয়টোতে তেওঁ কিন্তু থাকি যায় বেলেগ এটা বিষয়লৈ তেওঁ আগবাঢ়ি নাযায় সমাজখনে সন্মান কৰে সমাজত খুব সন্মান আছে ভাল জাৰ্মান ইঞ্জিনিয়াৰ সন্মান আছে সমাজত চ' জাৰ্মানত আগতে কথা এটা আছিলে যদি আপোনাৰ যদি হেৰিখনত ড্ৰাইভাৰ্ছ লাইচেঞ্চখনত একচুৱেলি ডক্টৰ বুলি দি দিব পাৰি মানে ডক্টৰ মানে PhD চ' ডক্টৰ চ' এণ্ড চ' ডক্টৰ ইঞ্জিনিয়াৰিং তাৰমানে ইঞ্জিনিয়াৰিঙৰ ডক্টৰেট PhD চ' ড্ৰাইভাৰ্ছ লাইচেঞ্চখনত মানুহবিলাকে ডক্টৰ ইঞ্জিনিয়াৰিংটোক বহুতে লিখি দিয়ে কেলে পুলিচে যদি কেতিয়াবা ধৰে নহয় তেতিয়া দেখে ডক্টৰ ইঞ্জিনিয়াৰিং সন্মান এটা পায় সেইটো মানে পলিটিচিয়ান বুলি ক'লে সন্মানটো নাপায় কিন্তু ডক্টৰ ইঞ্জিনিয়াৰিং বুলি ক'লে সন্মান পায় কিমান ডাঙৰ কথা এখন সমাজ প্ৰগতিৰ দিশত আগবাঢ়িবলৈ এই সন্মানটো কিমান কামত আহে আপুনি তাত কিমান বছৰ আছিলে মই জাৰ্মানীত 2 বছৰ আছিলোঁ কিন্তু মই যথেষ্ট জাৰ্মানীৰ লগত অহা যোৱা কৰি কাম কৰি থকা হয় এই যে 2 বছৰ আছিলে আপোনাৰ কৰ্মক্ষেত্ৰখন কেনেকুৱা আছিল মই সেই চিমেন্সত কাম কৰিছিলোঁ চ' চিমেন্স বিকাম চিমেন্স ছেমিকণ্ডাক্টৰ চ' মই ছেমিকণ্ডাক্টৰ ফিল্ডতে কাম কৰিছিলোঁ ইঞ্জিনিয়াৰিং ফিল্ডত চ' মোৰ যিবিলাক মোৰ লগত যাৰ লগত কাম কৰিছিলোঁ ভেৰি স্মাৰ্ট ভেৰি টেলেণ্টেড ইঞ্জিনিয়াৰ্ছ অফক'ৰ্ছ অল অফ এভৰিবডি ইজ এ PhD একদম ফ'ৰফ্ৰণ্ট অফ টেকন'লজিত কাম কৰা হয় এণ্ড ইটছ ভেৰি নাইচ মানে সেই মানুহখিনিৰ লগত কাম কৰিলে বিকজ দে আৰ ইমানেই স্মাৰ্ট ইমানেই টেলেণ্টেড ইউ এনজয় ৱৰ্কিং এট দেম ইয়ৰ ডিছকাশ্যনছ আৰ ভেৰি হাই লেভেল ৰাইট আৰু তাৰ একচুৱেলি কিছুমান তাৰে দুজনমান ইঞ্জিনিয়াৰ লগত মানে মোৰ এতিয়াও আমাৰ খুব ফেমিলি হিচাপে ৰিলেশ্যনশ্বিপ আছে আমি এতিয়াও গৈ পেলাই তাহাঁতৰ ঘৰত থাকোঁ তাৰমানে বা মোৰ ছোৱালীজনী জাৰ্মানীলৈ গ'লে তাতে থাকে তাহাঁতৰ ঘৰতে থাকে চ' তাহাঁতৰ লগত এতিয়াও আমাৰ সম্পৰ্কটো মানে অহা যোৱা কৰি থকা সেইটো পাৰ্চনেল ৰিলেশ্যনশ্বিপ এটা আছে আচলতে আমি চকুৰে নেদেখা আমি ভাবিব নোৱাৰা এনে কিছুমান কাম এনেকুৱা উন্নত দেশবিলাকত হৈ থাকে যিবিলাকৰ পৰা আমি শিকিবলগীয়া বহু কথা থাকে আৰু সেই শিকিবলগীয়া কথাবিলাকৰ ভিতৰত ডাঙৰ কথাটো হ'ল কৰ্ম সংস্কৃতি স্বদেশ স্বজাতিক ভাল পোৱা যিটো মনোভাৱ আৰু সেই মনোভাৱেৰে ৰাজহুৱা ঠাই ৰাজহুৱা সম্পত্তি ৰাজহুৱা স্থানক সুৰক্ষা দিয়াৰ যিটো দায়িত্ব সেই ক্ষেত্ৰত কিন্তু জাৰ্মানী হওক জাপানেই হওক চাইনাই হওক আমেৰিকাই হওক মই এই 4খন ৰাষ্ট্ৰৰ কথা বিশেষভাৱে কৈছোঁ তেওঁলোকৰ পৰা সঁচাকৈ পদে পদে আমি শিকিব লাগে একদম আমি শিকাত কোনো হেৰি নাই নে শিকাত কোনো ডেঞ্জাৰ নাই নে যিমান আমি কথা হ'ল আমাৰ মনটো মুকলি হ'ব লাগিব ৰাইট কোনোবাই যদি ভাল কাম কৰিছে আমি এইটো শিকিব লাগে আটাইতকৈ ডেঞ্জাৰৰ কথা হ'ল লাইফত যে মই চব জানো মই কাৰোৰ পৰা শিকিব নালাগে আমি আটাইতকৈ ডাঙৰ সেইটোৱেই মানে অধঃপতনৰ আৰম্ভণি হয় মানুহৰ ক্ষেত্ৰতে হওক ইণ্ডিভিজুৱেল ক্ষেত্ৰতে হওক দেশৰ ক্ষেত্ৰতে হওক কোনো দেশে যদি ভাবে আমি চবেই চব জানো আমাক অন্য সহায় নালাগে সেই দেশখন আৰম্ভণি হৈ গ'ল অধঃপতনৰ আৰু ইণ্ডিভিজুৱেল ক্ষেত্ৰতো সেইটোৱে যে মই চব জানো কথা হ'ল অ'পেন মাইণ্ড যে মই চব নাজানো গতিকে মই আজি অমুকৰ পৰা শিকিম মোৰ ঘৰৰ কাষৰ পৰা শিকিম মোৰ বন্ধুৰ পৰা শিকিম মই লোকৰ দেশৰ পৰা শিকিম সেই অ'পেন মাইণ্ডটো খুব দৰকাৰ আমি ৰাজহুৱা সম্পত্তি ৰাজহুৱা জীৱন এটা কেনেকৈ আমি সুন্দৰভাৱে নিব লাগে সেই কথাখিনি আমি আপোনাৰ পৰা আকৌ শিকিম আপোনাৰ পৰা আৰু সুধিম এই কথাখিনি কিন্তু এতিয়া আমি আপোনাক জাৰ্মানীৰ পৰা জাপানলৈ লৈ যাম ঠিক আছে যেতিয়া জাপানৰ কথা ভাবোঁ জাপানৰ বিষয়ে আমি পঢ়িবলৈ পাওঁ আমি এটা কথাই জানো যে তেওঁলোক অতিমাত্ৰা কামৰ প্ৰতি আসক্ত আৰু তেওঁলোকে যেতিয়া কাম কৰে পৃথিৱীৰ উন্নত দেশৰ সকলোৱে যেতিয়া তেওঁলোকে বিশ্ৰাম লয় আৰু তেওঁলোকে মানে যি কামেই কৰক প্ৰত্যেকটো কাম ইমান সুন্দৰকৈ কৰে সেইবাবে মেড ইন জাপান বুলি ক'লে আমি চকু মুদি সেই বস্তুটো ক্ৰয় কৰোঁ
আপুনিতো তাত আছে, তাত কাম কৰিছে, আপুনি এটা বিভাগৰ মুৰব্বী হিচাপে তাত আছিলে। চ' জাপানৰ ডাঙৰ কথা হ'ল জাপানৰ দুটা কথা। জাপানৰ নিজৰ সংস্কৃতিটো তাহাঁত জাপানী মানুহবিলাক খুব কোৱালিটি কনচিয়াছ। নিজৰ ঘৰৰ সৰু সৰু কাম জাপানীজ মানুহে যদি কেতিয়াবা বস্তু এটা পেক কৰে, আপুনি চাব লাগে কেনেকৈ পেক কৰে, অতি ধুনীয়াকৈ এনেকৈ পেক কৰি ধুনীয়াকৈ লগাই ফিটা এটা লগাই দিব। কোনো জাপানীজ মানুহে লেতেৰা পেটাকৈ বস্তু তেনেকৈ দি দিয়ে। চ' কালচাৰেলি মনত জাপানীজ মানুহে চব কামেই অতি ধুনীয়াকৈ কৰিবলৈ চায়, ধুনীয়াকৈ আৰু মানে এস্থেটিকেলি প্লিজিং, ধুনীয়াকৈ আঁকিব, ধুনীয়াকৈ কৰিব, সময় ল'ব। চ' যিটো সংস্কৃতি, সেই সংস্কৃতিৰ তাহাঁতৰ যিটো ষ্ট্ৰং পইণ্ট, সেইখিনি এই মডাৰ্ণ টেকন'লজিটো জাপানীজে ইউজ কৰিলে, কৰি পেলাই সেইকাৰণে জাপানী বস্তুৰ কোৱালিটিটো ভাল। জাপানত আপুনি যদি চাহ একাপ বিচাৰে, লেতেৰা গিলাচ এটাত কেতিয়াও চাহ নিদিয়ে, গ্লাছ একদম চিকচিকাই থকা চাফা, বা কাপটো ধুনীয়া হ'ব, তাত ধুনীয়াকৈ কৰি থাকিব। সেইটো পইচাৰ কাৰণে কৰা নাই, সেইটো জাষ্ট পাৰ্ট অফ দেয়াৰ থিংকিং, that's the way you do it. So সেইটো অকণমান ইংৰাজী মাজে মাজে হৈ যাব দেই, সেইটো মাজে মাজে ইট গেটছ ৰিফ্লেক্টেড ইন দেয়াৰ ৱৰ্ক, ইঞ্জিনিয়াৰিং ৱৰ্ক। চ' দেটছ ৱাই দ্য কোৱালিটি ইজ চ' গুড। সেইকাৰণে দেৰ ইজ অলৰেডি এ কালচাৰ পাৰ্ট। চ' বিভিন্ন যেতিয়া এটা কথা বিজনেছ ৱৰ্ল্ডত সদায় কোৱা হয় যে কাণ্ট্ৰিবিলাকে দে হেভ টু যিটো নিজৰ ক'ৰ কম্পিটেঞ্চ, ইউ হেভ টু ইউজ দেট টু ডু ৱেল। চ' জাপানীজ ক'ৰ কম্পিটেঞ্চ ইজ কোৱালিটি, এণ্ড দে ইউজ দেট. German's core competence is engineering, and they use it. So when you think about real engineering thing, you think about Germany. When you think about real quality goods, you think about Japan. They're using their core competences, right? So Japanese are hate with the dangor gun, and then their Japanese manhulak is a খুব system oriented, and the patchwork of solution no kore. So the solution to always a big system orientation, right? So Japanese jikono bostu plan korle, they have a bigger plan. So example is a তাহাঁতৰ বুলেট ট্ৰেইন, জাপানীজৰ বুলেট ট্ৰেইন 1964 চনতে আৰম্ভ কৰা। আজিলৈকে তাত এটা এক্সিডেণ্ট হোৱা নাই, আজি 60 বছৰ হ'ল। মানে এক্সিডেণ্ট হয়, কোনোবাই ছুইচাইড কৰিলে বা তেনেকুৱা, বাট যান্ত্ৰিক বা ছিগনেলৰ কাৰণে ভাবকচোন। আৰু এখন অচাকা আৰু টকিঅ'ৰ মাজত 600 কিলোমিটাৰ ডিউৰিং ৰাছ আৱাৰ, অলমষ্ট এভৰি 1 মিনিট এখন ট্ৰেইন যায়। 1 মিনিটত এখন ট্ৰেইন 300 কিলোমিটাৰ দূৰত গৈ আছে। ভাবকচোন ছিগনেলিং ছিষ্টেমটো। সেইটোত যদি অকণমান গণ্ডগোল কিমান ডাঙৰ এক্সিডেণ্ট হ'ব, সেইটো কেনেকৈ কৰে? বিকজ তাহাঁতৰ সেই কোৱালিটি ছিষ্টেমটো বহুত ভাল। চ' জাপানত ৰে'লৰ ডিলেটো ইজ নট কাউণ্টেড ইন আৱাৰ্ছ অৰ মিনিটছ, কাউণ্টেড ইন ছেকেণ্ডছ। আজি শিংকানচেন যিটো বুলেট ট্ৰেইন 10 ছেকেণ্ড দেৰি হ'ল, ডেটছ এ বিগ থিং। বাট সাধাৰণতে নহয়, ইটছ একচুৱেলি মানে আপুনি ঘড়ীটো জাপানীজ শিংকানচেনৰ লগত মিলাব পাৰে, তেনেকুৱা এটা আহিল বুলি। চ' তাহাঁতৰ ডিলে ইজ কাউণ্টেড ইন ছেকেণ্ডছ। চ' সেইটো কেনেকৈ কৰিব? বিকজ চিষ্টেম, ভেৰি চিষ্টেম। চ' ইট দেখিলে লাগে যে কেনেকৈ চলি আছে। এতিয়া এটা সেইটো দুটা কথা আছে, ক্লিনিনেছ। টকিঅ'খন দিল্লীতকৈ ডাঙৰ। টকিঅ'ৰ আপুনি গিঞ্জা ডিষ্ট্ৰিক্টত এটাও ট্ৰেছ কেন নাই বস্তু পেলাবলৈ, কিন্তু টকিঅ'ৰ গিঞ্জা ডিষ্ট্ৰিক্টত এখন কাগজ নেদেখে ৰাস্তাত। জাপানীজ মানুহে নিজৰ কাগজ ঘৰলৈ পেকেটত ভৰাই লৈ যায়। ভাবিব পাৰে নাই এইটো কথা? তো সেই এটা বিং ভেৰি প্ৰাউড অফ ইয়'ৰ কালচাৰ, ডেট মোৰ চিটিখন চাফা হ'ব লাগিব, আমি জাপানীজ মানুহ, আমি চাফাকৈ থাকোঁ, আমি ধুনীয়াকৈ থাকোঁ, আমি বস্তু বনাওঁ দেট লাষ্ট ফৰ এভাৰ। সেই প্ৰাইডটো আছে সঁচাকৈ। তাত আপোনাৰ কিমান বছৰ? জাপানত মই 2 বছৰ আছিলোঁ। 2 বছৰ আছিল। এতিয়াও আপোনাৰ খুব সঘন অহা যোৱা? মই জাপানলৈ বিজনেছৰ কাৰণে মই অহা যোৱা হয়। মই টকিঅ'লৈ প্ৰতি বছৰত 4-5 বাৰ যোৱা হয়। আমেৰিকা যুক্তৰাষ্ট্ৰত আপোনাৰ 2টা জীৱন। আমেৰিকা যুক্তৰাষ্ট্ৰত আপোনাৰ 2টা জীৱন। হয়। প্ৰথম জীৱনটো MS আৰু PhD। প্ৰথম জীৱনটো গ্ৰেজুৱেট স্কুল, গ্ৰেজুৱেশ্যন আৰু PhD। জাৰ্মান, জাপান, এতিয়া আমেৰিকালৈ আহোঁ। আমেৰিকা যুক্তৰাষ্ট্ৰত আপোনাৰ 2টা টাৰ্ম। প্ৰথমবাৰ আপুনি MS আৰু PhD, তাৰপাছত আপুনি কৰ্মসূত্ৰে আমেৰিকা যুক্তৰাষ্ট্ৰত, আৰু এতিয়া আপুনি আমেৰিকা যুক্তৰাষ্ট্ৰৰ স্থায়ী বাসিন্দা। হয়। আমেৰিকা যুক্তৰাষ্ট্ৰত মোৰ কিমান হ'ল? অলমষ্ট এই 4 বছৰ বাদ দি বাহিৰত থকা মোৰ অলমষ্ট 37 বছৰ হ'ল। 37 বছৰ। 37 বছৰ হ'ল, মাইনাছ এই 4 বছৰ জাপান এণ্ড জাৰ্মানী। চ' মই এতিয়া এটা স্থায়ী বাসিন্দা। তাতে মোৰ জীৱনৰ বেছিভাগ সময় মই আমেৰিকা যুক্তৰাষ্ট্ৰতে আছোঁ। চ' সেইখন আপুনি এখন সেইখন ঘৰ মোৰ। চ' তাত আমি আছোঁ, মোৰ তাতে ছোৱালীও থাকে। চ' মানে আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংস্কৃতি আৰু তাৰ
সমাজখন লগত মই ওতপ্ৰোতভাৱে জড়িত হৈ গ'লোঁ ৰাইট মই এতিয়া আৰু মানে মই এতিয়া ফিল নকৰোঁ যে মই বাহিৰৰ এটা বিহংগম দৃষ্টিৰে আমেৰিকা যুক্তৰাষ্ট্ৰৰ সমাজ শিক্ষা সকলোখিনি আমেৰিকা যুক্তৰাষ্ট্ৰ আটাইতকৈ ডাঙৰ বাহিৰৰ পৰা দেখিলে ইটছ এ ভেৰি ডিফাৰেণ্ট পিকচাৰ ৰাইট আমেৰিকা যুক্তৰাষ্ট্ৰৰ আটাইতকৈ ডাঙৰ গুণটো হ'ল যে মানুহবিলাক খুব চিম্পল ভেৰি চিম্পল পিপল এণ্ড ভেৰি ডিচেণ্ট পিপল চ' আপুনি পলিটিক্সটো নাচাব পলিটিক্স ইজ অলৱেজ মেচি ৰাইট মানুহবিলাক খুব ডিচেণ্ট এণ্ড চিম্পল I'm talking about general population, right? So American মানুহ আপুনি যদি প্ৰথম কথা আমেৰিকাৰ মানুহ খুব পলাইট মানুহে এইটো বুজি নাপায় খুব পলাইট আৰু যিকোনো কথাতে খুব মানে ভদ্ৰ আৰু যদি আপুনি সহায় বিচাৰে একচুৱেলি সহায় পাব দেখিলে নালাগে চ' মানুহবিলাক ফ্ৰেণ্ডলি হাঁহিমুখীয়া সহায় বিচাৰিলে সহায় পাব নিউজ পেপাৰ বা টিভিয়ে সদায় আইচলেটেড ইনচিডেণ্টবিলাক ডাঙৰকৈ কৰে ৰাইট কিন্তু আমেৰিকা যুক্তৰাষ্ট্ৰৰ মানুহবিলাক একচুৱেলি খুব চিম্পল আৰু খুব ডিচেণ্ট আপুনি এইটোৱে ভাবি চাওক আমেৰিকা যুক্তৰাষ্ট্ৰত বৰাক ওবামা দুবাৰ প্ৰেচিডেণ্ট হৈ জিকিছে এণ্ড বৰাক ওবামা মানে আমাৰ তাৰ মাইনৰিটি পপুলেশ্যনৰ মানুহ বৰাক ওবামাৰ মিডল নেম ইজ হুছেইন ৰাইট এণ্ড সেই সংমিশ্ৰণ আৰু বৰাক ওবামাই দুবাৰ জিকিলে দুবাৰতকৈ উঠিব নোৱাৰে কাৰণ আকৌ জিকিলেহেঁতেন হয় চ' আমেৰিকান যুক্তৰাষ্ট্ৰৰ মানুহবিলাক আচলতে বৰ ডিচেণ্ট চ' মই এইটো মোৰ আৰু মই 38 বছৰ আছোঁ চ' মোৰ যিটো এক্সপিৰিয়েঞ্চ ৰাইট এণ্ড দ্য আদাৰ থিং ইজ আমেৰিকান যুক্তৰাষ্ট্ৰৰ ছ'চাইটি ইজ ভেৰি চলিউশ্যন অৰিয়েণ্টেড মানে প্ৰব্লেমটোৰ কথা নহয় হাউ ডু ইউ চল্ভ দ্য প্ৰব্লেম চ' এভৰিথিং ইজ চিম্পল ৰাইট জাষ্ট টু গিভ এন এক্সাম্পল তাত মই যদি ডিপাৰ্টমেণ্ট অফ মটৰ ভেহিকললৈ যাওঁ ড্ৰাইভাৰ্ছ লাইচেঞ্চখন বনাবলৈ ইটছ ফৰ চিম্পল এইটো জগ মানে আপুনি ধৰক 18 বছৰ নতুনকৈ ড্ৰাইভাৰ্ছ লাইচেঞ্চ এখন ল'ব লাগে ভেৰি চিম্পল জগ এপ্লিকেশ্যন এখন দিয়ক দেন তাহাঁতি কিতাপ এখন টেষ্ট কৰিব বুক এখন লৈ টেষ্ট কৰিব লাগে যদি সেইটো পাছ কৰিলে তাতে আই টেষ্ট এটা কৰিব যিজনীয়ে কৰা হৈছে আই টেষ্ট এটা কৰিব এণ্ড তাৰপিছত আপোনাক ওলাই লৈ যাব গাড়ীখন চলায় যদি গাড়ীখন ভালে চলাইছে এপ্ৰুভড 4 নম্বৰত আপোনাৰ লাইচেঞ্চ হৈ গ'ল মানে আধা বেলা বা 10-15 মিনিট 20 মিনিট প্ৰচেছ এপইণ্টমেণ্ট থাকিলে 1 ঘণ্টা গোটেই বস্তুটো এপইণ্টমেণ্ট থাকিলে অকণমান দীঘলীয়াকৈ ৰ'বলগীয়া হয় লাইনত যদি থিয় হয় আমেৰিকা যুক্তৰাষ্ট্ৰৰ চিকিৎসা ব্যৱস্থা আমেৰিকা যুক্তৰাষ্ট্ৰৰ চিকিৎসা that's very interesting it's two parts the ভাল part is that আমেৰিকা যুক্তৰাষ্ট্ৰত আপোনাৰ ডক্টৰ এভেইলেবল 24/7 anytime right if you have an accident you have the best medical care possible within no time you have ambulances coming you have helicopters will pick you up and go to the emergency room so that is one part এই ক্ষেত্ৰত মই মাজতে মাত মাতিছোঁ এই ক্ষেত্ৰত প্ৰত্যেকগৰাকী নাগৰিকে তেওঁলোকৰ বাবে সমান তাত অৰ্থৰ কথা নাহে no they have by law you cannot by law they have to admit the person to the emergency they cannot ask for money they cannot ask for anything so everybody has right federal government right to get emergency health care so if somebody has an emergency heart attack or emergency anything emergency all you have to do is a call 911 let's call 911 3 numbers and you ask for an ambulance or you ask for police or you ask for fire right whatever the emergency is cover যদি গাঁও হৈ গৈছে you ask for ambulance সেইটো আটাইতকৈ ডাঙৰ সাহস বহুত মানুহে যে অকল থাকিব পাৰে বয়সীয়া মানুহ all কৰিব লাগে 911 there will be an ambulance within 10 minutes and one or maybe less maybe 5 minutes an ambulance always comes with paramedics so they can always help you out on the way মানে এম্বুলেন্সতে প্ৰাথমিক চিকিৎসা গোটেইখিনি আছে and they also have paramedic who can do that you know they can restore your heart pressure they can give you oxygen and things and then they can drive and ambulances drive you know if ambulance drives everybody has to give the road away so there's no more you know everybody has to go to the side the ambulance gets the right of way right? If it happens like a remote place they actually have the helicopters to go there right so that's everybody's তাৰপিছত the point is that's not আৰু যিকোনো চিকিৎসাই you get the best of the medical facilities right if you need a surgery you can get it done tomorrow right so these things are very easily available the only issue American healthcare is the cost it's very expensive
it's 10 times more expensive than America, than India. India. Very expensive. So most of the people have health insurance. So health insurance, so যিবিলাক মানে চাকৰি কৰে মানে গভৰ্ণমেণ্টে হওক বা প্ৰাইভেটতে হওক, so companies offer health insurance. Everybody gets health insurance. So you pay a little per premium, বাকি company pay কৰে, and you have health insurance. So that's important. And যিবিলাক মানুহৰ কোনো কোম্পানীত চাকৰি নকৰে, but they don't have a job, so you can buy health insurance at subsidized rate from government. So so-called they call Obamacare. So সেইটো premium to depend কৰে your earning. So if you're earning like 2 times more than the poverty line, or less than, like if your poverty limit is say $20,000 a year, so if you earn up to $40,000 a year, you pretty much get that insurance for free. তাৰপিছত যদি অকণমান বেছি হয়, so you may have to pay premium. So it depends on how much you earn. Then if you are below poverty line, then there's a free health insurance government area. It's completely free. It's called Medicaid. Medicaid. And then everybody above 65 is covered by government insurance. It's called Medicare. That is doesn't matter kiman apni paja. Above 65, government healthcare, government given healthcare, Medicare. So everybody is covered. 65. মই তাৰ যিটো কৰ্ম সংস্কৃতি, Yeah. আপুনিও তাত 38 বছৰ, ৰাইট? 38 বছৰ যেতিয়া আপুনি এখন আমেৰিকা যুক্তৰাষ্ট্ৰত আছে, জীৱনৰ অৰ্ধেক সময় আপুনি তাতে অতিবাহিত কৰিলে। আপোনাৰ কৰ্মক্ষেত্ৰখনৰ বিষয়ে জানিব বিচাৰিছোঁ, লগতে সামূহিকভাৱে আপোনাৰ দৃষ্টিৰে আপুনি যিখন আমেৰিকানসকলৰ কৰ্মক্ষেত্ৰ দেখিছে, সেই কৰ্মক্ষেত্ৰখনৰ কথাও জানিব বিচাৰিছোঁ। মইতো বহুত দিনৰ মানে বিফৰ এতিয়া যে আমাৰ 2000ৰ পৰা ভাৰতীয় মানুহ বেছি যাব ল'লে, পাৰ্টিকুলাৰলি ইন IT sectors, right? And বেছিভাগ বহুত মানুহ IT sector পৰা একচুৱেলি চাকৰি লৈ গ'ল, মানে they were working here and then they got transferred to US, right? So that's a kind of a slightly different experience. But মই তাৰ আগতে গৈছিলোঁ, so মই যেতিয়া গৈছিলোঁ, it was like straight from university you enter, right? So মোৰ particularly মোৰ ক্ষেত্ৰত মই semiconductor কাম কৰি আছোঁ. So semiconductor কাম কৰিছোঁ, গতিকে মই ৰিচাৰ্চত কাম কৰিছিলোঁ, semiconductor process research and development. So আৰম্ভ কৰিছিলোঁ তেনেকৈ মই after my PhD. So আমি মানে basically forefront of technology, semiconductor developmentor বহুত তেতিয়া ৰিচাৰ্চ কৰিছিলোঁ। তেতিয়া মই বহুত পেপাৰ লিখিছিলোঁ, 50 পেটেণ্ট, 50টা পেটেণ্ট আছে, মোৰ 100মান পাব্লিকেশ্যনছ আছে। আপুনি সেইখিনি কথা বিশেষভাৱে কওক, আমি সেইখিনি কথা জনাটো খুবেই প্ৰয়োজন। Right. So semiconductor process our design very complicated. Particular process is very complicated. It's like 200 বা 300 steps at a process, total process, right? And each step is a very complex step. So there are a lot of things like lithography and etching, and এইবিলাক একদম সায়েন্স ফিজিক্সৰ মানে forefront of knowledge লাগে to কৰিবলৈ. So you need a lot of engineers, a lot of people with PhDs to do that. So every process development is very unique. And since we were on the forefront of technology, we have to develop new stuff, how to get things done. So সেইকাৰণে pattern থাকে, মোৰ সেইকাৰণে বহুত pattern আছে, how to do this, how to get that, how to do, light going through lenses, how do you make those patterns very small, like 20 nanometers. 20 nanometer, give you an example, the width of a human hair is 75,000 nanometer. And we are talking about, 20 nanometers. So take a human hair and then divide it by 75,000 times and then take 20 of them, right? So how small it is. So you have a lot of patterns because you're doing absolutely new things. And then there are a lot of applications. So that was my trajectory. I started research, development, doing. And then my manager, so I was doing development as well as I was doing supply chain development. The semiconductor process to a company will do something, right? But then they need new tools, they need new materials to come in and new methodology. So both suppliers, and these are very big companies, these suppliers. So some of these like some কিছুমান equipment or dam, just to give you an idea, $200 million. $200 million টাইম 100 পূৰণ কৰিলে 200 times 100 is 20,000 কোটি টকা, something like that, right? So 2,000 কোটি টকা, I think, 2,000 কোটি টকা এটা লোড. So how do সেইবিলাক তুমি কেনেকৈ প্ৰকিউৰ কৰা,
about the assessment, who do you want to involve. So I was trying. মই সেই তেনেকুৱা কামো বহুত কৰিছিলোঁ সেইকাৰণে মই বহুত জাপানলৈ গৈ থকা হয় জাৰ্মানীলৈ গৈ থকা হয় বেলজিয়ামলৈ গৈ থকা হয় চ' সেইবিলাক কামত চ' আই ৱাজ ডুইং ডেট তাৰপিছত মই ডেভেলপমেণ্টৰ মেনেজাৰ আছিলোঁ তাৰপিছত মই অলছ' ফেব্ৰিকেশ্যনৰ ছেমিকণ্ডাক্টৰ যিবিলাক ফাউণ্ড্ৰি তাৰো মেনেজাৰ আছিলোঁ চ' ডিৰেক্টৰ চ' মই বেচিকেলি বিভিন্ন ধৰণৰ পাৰ্টত ছেমিকণ্ডাক্টৰ কাম কৰিছিলোঁ হয় চ' সেইটো ডেটছ মাই পাৰ্চনেল থিংছ এণ্ড আই ৱাজ ভেৰি হেপী এণ্ড তাৰপিছত আপোনাৰ যিটো সামগ্ৰিক কথা কৈছে চ' দ্য বিগেষ্ট থিং এবাউট আমেৰিকা হৈছে ইন'ভেশ্যনছ যেনেকৈ মই কৈছোঁ যে কালচাৰ যে জাপানত ইটছ কোৱালিটি জাৰ্মানীত ইটছ ইঞ্জিনিয়াৰিং আমেৰিকা ইটছ ইন'ভেশ্যন দেটছ দ্য হোল কম্পিটেঞ্চ ইউ অলৱেজ সদায় নতুন কিবা এটা উলিয়াব লাগে নতুন কিবা এটা চ' আপুনি যদি চাই নহয় হিষ্ট্ৰীত পাৰ্টিকুলাৰলি 20 শতিকাৰ হিষ্ট্ৰীত লট অফ ইন'ভেশ্যনছ আমেৰিকাত হৈছে because whole infrastructure is geared towards and you're encouraging, right? So innovation is even মানুহবিলাকৰ career ক্ষেত্ৰতো a good engineer যদি বেছি pattern থাকে নহয় chances of he going or she going up is higher, right? And also there are a lot of financial incentives. So you write one patent but you don't order patent because to be company হৈ কাম কৰা so company দি দিয়া হয় but company pays you, right? So every patent they will pay you like $2,000. So if you have 20 patents a year, you're making $40,000 just out of patents, right? Or some companies will pay you $5,000, and then so that type of things. So there's a huge incentive for innovations, and then people have the ideas, then they take that and they start their own companies, and then so there's this whole world country is based on innovations and new business, right. And. US it's basically you work hard and you get recognized, right? Generally that's the case. It's not always the case like any other country. And there's also work-life balance for one or particular work-life balance. Yeah. Nobody. গুৰুত্বপূৰ্ণ কথা. Yeah. No, in US or Germany, Japan is slightly different. I think there's a Western way of looking at work-life balance, and I think if I can say it's the Eastern way of looking at work-life balance. Western people respect your private time much more than in the East. So in Germany, 40 hours means 40 hours. I mean, if you're a manager or if you're an entrepreneur, that's have application, right? But if you're an engineer or if you're a worker or you have set time. And they work very hard during that set time. They're not like gossiping around, or reading newspapers or playing in the computer. They're actually working hard. But after 8 hours, you go home, and that's your time. So nobody will call you in the late evening unless there's a big issue, right? Same is also US, right? At least in some areas. Some areas it's not, depending on what area you're working. If you're in banking and financial parts in US. There's no work-life balance because also they get very adequately compensated, right? But the engineering area, some other areas, there is a work-life balance. Not as much as Germany, but there's. My assumption is just, I don't see any work-life balance. At least the people, right? The phones are constantly ringing. So, I think my humble opinion is that if people do not take rest, they will not be productive. You cannot think. A tired brain cannot think about things. You can do the same things repeatedly, maybe. But if you want more creative, new things, how to do things differently, people have to have a rest, right? Yes. And let's not forget, we all work to have a life, not the other way, right? We do not live to work, right? And and Japan is a very different culture. Japanese is a very community-based culture. So Japan কাম কৰে, but people think that Japanese are working like 20 hours a week. That's not true. I'm not Tata Silwe. Japanese extend their work time, long time, because they have these coffee breaks, and then they have this smoking breaks, and then they will all get together, talk, and then go back to work, and then everybody goes to the restaurant, and they drink, and then they have fun, all the colleagues together. তাৰপিছত ঘৰলৈ যায়, চ' ঘৰৰ পৰা ৰাতি 10টা বাজে. But that doesn't mean ৰাতিপুৱা 8টা বা 10টালৈ কাম কৰি আছে. There are a lot of small breaks and big breaks in between. মানে তেওঁলোকে কামৰ মাজতে তেওঁলোকে জীৱনটো উপভোগ কৰে. It's basically the whole Japanese whole thing is মোক যদি সোধে more based on my staying there and really reading it is that it's a big village.
You go to work, it's a village. Everybody's same. Everybody thinks, everybody is like, মানে ইজনে সিজনক সবে জানে They all know each other. Okay. They're very good context, right? আৰু মোৰ জাপানৰ এটা বস্তু ভাল লাগে তেওঁলোকে যে ইমান সুন্দৰকৈ বৌ Yes, more polite. That's the biggest thing about Japan. It's so polite and so safe. This culture is so sophisticated that hey, Falopra, Japan is the safest country in the world. Most religion is she wants to go to another country and work. She was 17. But the econ country is Japan. You are 17, you want to be there, just go. Because there's absolutely no danger. For a 17 years old to walk around in Tokyo in the middle of the night, zero danger. Imagine doing that in Delhi. Right? Yes. So, very safe. I mean, মই আৰু মোৰ পৰিবাৰ আমি ৰাতি 11-12 বজাত টকিঅ'ত খোজ কাঢ়িছো. Very no safe. issue. So they are very proud. They will not do that type of things. So so Japan is very safe and very polite. Yes. আমি যেটা জাপানৰ কথা পাতিছো, জাৰ্মানীৰ কথা পাতিছো, আমেৰিকা যুক্তৰাষ্ট্ৰৰ কথা পাতিছো, আৰু এখন ঠাইৰ কথা মই আপোনাৰ মুখেৰে জানিব মন গৈছে, যিখন ঠাইলৈ আপুনি কেইবাবাৰ গৈছে, আৰু মোক কোনোবাই ক'লে সেই বিশেষ ঠাইটুকুৰাৰ পৰা আপোনালৈ কেইবাবাৰ মেইলো আহিছে যে আপুনি আহক আমাৰ এই ঠাইটুকুৰালৈ চাইনা মোৰ এতিয়া মহাশয় মোক কেতিয়াবা এনেকুৱা লাগে চাইনা যেন কেতিয়াবা পৃথিৱী জয় কৰিব তেওঁলোকে কাৰিকৰী ইমান আগবাঢ়ি গৈছে প্ৰত্যেকটো বস্তু চাইনা মেড ইন চাইনা I mean China I mean ইয়াতো সেইটোৱে হৈছে আমেৰিকাতো everything is made in China at least the consumer goods of it not very expensive semiconductor plant it's probably not but definitely on consumer goods is all China right but China is doing extremely well they are also getting the semiconductor business and most of the way they are doing semiconductor everybody is scared right because they are doing very well and how does China do that I mean I'll give you one example I mean they have some advantages because politically structure is different than a democracy so if the ruling whoever the ruling power decides you can do that right mati heri koribole ba kiba ta mati lobole ba ghor bajibole they don't have to go through a lot of laws and things so they have some advantage right there's no fights and so এখন দেশ এখন সরকার এটাই নি so it can be good it can be bad right depending on who is running kune run korise কিন্তু China কি করলে 1989 ত China কেইখন 1989 Tiananmen Square হৈছিল তোমালোকৰ মনত নাই it's a big uprising against Chinese government right মই ঠিক সেই সময়তে ইউএছলৈ গৈছো তাক যোৱা পিছতে হৈছে so সেই সময়ত বহুত Chinese students ৰাজপথত যে হৈছিল তেওঁলোকৰ ওপৰত ট্ৰেক্টৰ গাড়ী চলাই দিছে এনেকৈ মানে নচলালে but they were like protesting it right so সেই সময়ত সেই তেনেকুৱা বহুত protester actually they all came to US told them you can come right because you are being repressed so বহুত Chinese student সেই সময়ত আহিলে and Chinese student মানে US or good they are very smart too students US or ডাঙৰ ডাঙৰ ইউনিভাৰ্চিটি বিলাক আছে যেতিয়া China is open কৰিলে Zhao what's his name Zhao Diaoping I'm forgetting his name but anyway so the Chinese economy to open korile what China did is that all a guti jiman Chinese student or researchers asile US they were incentivized to come back to China say come here let's do something new right and more bahut colleague ji moi ekalage kaam korisilo they all went back to China but their families are still in US so imagine somebody ji at American চাকৰি এটা আছে তাৰ ঘৰ আছে মাটি আছে ল'ৰা ছোৱালী তাত পঢ়ে হি সেই চাকৰি এৰি চাইনালৈ আহিছে তাৰমানে চাইনিজ গভৰ্ণমেণ্টে কিমান পইচা দিছে at least 2 times than what that person was earning in US so if that person was earning 1,50,000 a year dollar Chinese government my assumption will be paying much more than that otherwise he family eri China ঘৰ বনাই না যায় right so ভাবক কেনেকৈ মানুহ লৈ আহিলে right so মোৰ লগৰ বহুত গ'ল এতিয়া they are trying hard now they are not only trying hard the Chinese people they are trying hard to get non-Chinese people so my personally I get so many calls are you interested in working in China right and a lot of proti muhurtote তেওঁলোকে বিচাৰিছে টেকনলজি আপগ্ৰেডেশন right they are open right they are not saying that
So a Chinese person, like কাকো তাত চাইনাত কাৰোবাক জানিব নালাগে চাকৰি এটাৰ কাৰণে মানে মই কাৰোবাক জানিলেহে মই চাইনা মোৰ ঘৰলৈ ঘূৰি যাব পাৰিম চাইনালৈ মোৰ কণ্টেক্ট নাই চাইনাত সেইটো ভাবিবই নালাগে তেওঁ যদি চাইনা হয় তাহাঁতৰ অ'পেন এমপ্লয়মেণ্ট এজেঞ্চি পুট ইউৰ ৰেজুমি দেয়াৰ উইল আস্ক ইউ ৰাইট চ' মইতো মই ভাৰততে জন্ম হোৱাৰে মই চাইনিজ পাওঁ মোৰ বহুত বন্ধুৱে পায় হা চাইনিজ হেৰি আহিবলৈ So no doubt what they are doing is basically get all the experience and talent from outside and go and they're doing very, very well. So they're way ahead of, they are the second richest country, right? And probably America surpass koribo noare. America is way too rich. But I think they will be in that position for a long time. আমি পৃথিৱীৰ কথা পাতিলোঁ এতিয়া পৃথিৱীৰ পৰা নিজৰ ঘৰলৈ আহোঁ আৰু নিজৰ ঘৰতে আমি আমাৰ অনুষ্ঠানটো শেষ কৰিম ঠিক আছে আপুনি কৈছিলে যে প্ৰত্যেক বছৰে আপুনি অসমলৈ আহে আপোনাৰ মাক চাবলৈ আপোনাৰ জন্মভূমিখনলৈ নহয় জন্মভূমিখনৰ উশাহ লৈ ভাল লাগে কাৰণ আপুনিতো অসমীয়া হাড়ে সিমজুৱে অসমীয়া কিন্তু এতিয়া মোৰ প্ৰশ্নটো হ'ল পৃথিৱীৰ বিভিন্ন প্ৰান্তত উৰি ফুৰি যেতিয়া আপুনি গুৱাহাটী পায়হি আপোনাৰ মন মগজুত কি ক্ৰিয়া কৰে কেনেধৰণৰ ক্ৰিয়া কৰে You want me to be honest? So মই যেতিয়া বানাৰসত পঢ়িছিলোঁ যেতিয়া মই গুৱাহাটীলৈ আহিছিলোঁ কথাটো জাষ্ট টু গিভ এ কনটেক্সট আমি সাধাৰণতে এপ্ৰিল মে' মাহত আমাৰ পৰীক্ষাবিলাক শেষ হয় আমি আহোঁ তেতিয়া ট্ৰেইনত আহোঁ বঙাইগাঁও সোমোৱা মাত্ৰকে মনটো ইমান ভাল লাগে বিকজ ছাডেনলি আমি গ্ৰীণ আৰু বৰষুণ দেখোঁ মনটো ভাল লাগি আহে গ্ৰীণ এণ্ড বৰষুণ একদম মানে অসম সোমালো যেন লাগে এতিয়া অসমলৈ আহিলে সেই পৰিৱেশটো নাপাওঁ বিকজ মই গুৱাহাটীত সোমোৱা মাত্ৰকে বিকজ মোৰ এণ্ট্ৰেঞ্চ টু গুৱাহাটী ইজ বিকামিং চ' পলিউটেড ৰাইট চ' মই উদয়পুৰত আছিলোঁ উদয়পুৰ যে একচুৱেলি ইমান পলিউটেড নহয় কিন্তু গুৱাহাটীখন ইমান পলিউটেড হয় এইটো শুনিবলৈ বেয়া ক্ষমা কৰিব মই কৈছোঁ কিন্তু সোধাৰ কাৰণে কৈছোঁ অসমলৈ আহি ভালেই লাগে ভাল লাগিবই কাৰণ ভাষাটো ক'ব পাৰোঁ বুজিব পাৰোঁ গান চানবিলাক চব হেৰি কৰোঁ পুৰণা স্মৃতিটো ধৰি আহে কিন্তু এই পুৰণা স্মৃতিটো আপুনি যিটো কৈছে একজেক্টলি লিটাৰেলি আজি পাৰ্টিকুলাৰ যে 4-5 বছৰৰ পৰা মানে ইমানেই বেছি সেইটো দেখিছোঁ নহয় চ' মই ভাবিছোঁ যে মই ইয়ালৈ আহিলে কেনেকৈ মই ওলাই যাব পাৰোঁনে মই সেইদিনা গৈ পেলাই হেৰি পালোঁগৈ চন্দ্ৰপুৰ গুৱাহাটী বিকজ মোৰ গোটেই বস্তুটো হৈছে অসম বুলি ক'লে গুৱাহাটী হয় বিকজ গুৱাহাটীৰ পৰা ওলাই নাযাওঁ কাৰণ চন্দ্ৰপুৰলৈ গৈ বিৰাট ভাল পালোঁ অসমীয়া গাঁও ধুনীয়া ধুনীয়া গাঁও ব্ৰহ্মপুত্ৰখন আছে হঠাৎ দেখিছোঁ তাত আমাৰ অসমীয়া সংস্কৃতি চ' সেইটো মানে মনটো ভাল লাগি যায় একেবাৰে চাম গুৱাহাটী অসমীয়াটোতো হেৰুৱাই পেলালে আই থিংক অসমীয়াটোতো আমাৰ এতিয়া সেই মানে সেই সৰু সৰু ঠাইবিলাকতে বেছি আছে নেকি হয়নে হয় মই এতিয়া অসমৰ পৰা অকণ ভাৰতীয় প্ৰেক্ষাপটলৈ যাওঁ আমি জানো কিমান পুৰণা কৃষ্টি সংস্কৃতি ভাৰতীয় সভ্যতা গণতন্ত্ৰ কিমান আগতে আমি গণতান্ত্ৰিক অধিকাৰ লাভ কৰিছিলোঁ কিন্তু এতিয়াও ভাৰতবৰ্ষ তথ্য প্ৰযুক্তি শিক্ষা স্বাস্থ্য মই স্বাস্থ্য ক্ষেত্ৰখনৰ কথা নকওঁ যথেষ্ট আগবাঢ়িছে কিন্তু শিক্ষা খণ্ডত ভাৰতবৰ্ষ কিয় আগবাঢ়ি যাব পৰা নাই ভাৰতবৰ্ষ কিয় ফেৰ মাৰিব পৰা নাই মই এক্সপাৰ্ট নহয় শিক্ষাত মই কম্পেৰেটিভলি মই ক'ব মই তুলনামূলক বিষয়টো আমি ভাৰতে যথেষ্ট ভাল কৰিছে এইটো যেন ভাৰতে ভাল কৰা নাই যথেষ্ট উন্নতি হৈছে কিন্তু আমাৰ এই যে নতুন ইনোভেটিভ থিংছ that is not I don't know why don't ask me why আমি যথেষ্ট পইচা খৰচ কৰোঁ শিক্ষাৰ ক্ষেত্ৰত কিন্তু আমাৰ ইনোভেশ্যনটো হোৱা নাই নতুন বস্তু উদ্ভাৱন হোৱা আমি লোকৰ বস্তুখিনিকেই পঢ়ি আছোঁ সেইখিনিকে আমি ভাল কৰিছোঁ বাট আমাৰ সৰুকালৰ পৰা যে এটা যে এনকাৰেজমেণ্ট এটা লাগে ইউ ডিজাইন চামথিং নিউ নতুনকৈ কিবা এটা কৰা সেই বস্তুটো আমাৰ নাইকিয়া হৈ গৈছে মোক সেইটো বুলিয়ে মই ভাবোঁ বিকজ মই বহুত ভাৰতীয় ইনষ্টিটিউটত পাৰ্টিচিপেট কৰা নেদেখোঁ ইণ্টাৰনেশ্যনেল কনফাৰেঞ্চবিলাকত যিবিলাকত হাইটেক কৰা দে আৰ লট অফ ইণ্ডিয়ানছ বাট দে অল গ্ৰেজুৱেটেড ফ্ৰম US or Germany. There are a lot of Indians in high-tech technology. There's absolutely. So there's nothing wrong with Indians. Bharatiya man log pare. Bharatiya man America le goi jay, they are like topmost engineers. But somehow amar yar bostu khini moi Bharatiya institute blogot participate kora dekho. Hetu moi hekane moi najano karon to ki but that is what I observe. Je kele innovation to hua nai. Amar aru duta kotha hoise je aru eta kotha moi bhabo
যে আমাৰ লিবাৰেল আৰ্টছৰ ওপৰত আমাৰ এমফেচিছ দিয়াটো দৰকাৰ আমি অনবৰতে চব ইঞ্জিনিয়াৰিং কৰি থাকিব নোৱাৰোঁ মই ইঞ্জিনিয়াৰিঙৰ ষ্টুডেণ্ট বাট ৰাইট কিন্তু অন চব এভৰিবডি কেন শুড নট বি এন ইঞ্জিনিয়াৰ দেশখনৰ সুষমভাৱে উদ্ভাৱন হ'বলৈ হ'লে আমাক অলছো লিবাৰেল আৰ্টছৰ খুব দৰকাৰ ভাল গ্ৰাউণ্ডিং অফ লিবাৰেল আৰ্টছ ইকনমিক্স পলিটিকেল চায়েন্স ফিলচফি আৰ্কিঅলজি আই থিংক বিকজ সেইবিলাকে ইমান পইচা নঘটে চ' মানুহৰ ইমিডিয়েটলি ল'ৰা ছোৱালীক ইঞ্জিনিয়াৰ হ'ব বুলি কৰে বাট সেইটোও খুব দৰকাৰ দেশখনৰ কাৰণে কিছুমানে সেইবিলাক কথাও ভাবিব লাগিব হয় হয় শেষৰটো প্ৰশ্ন মই শেষৰ প্ৰশ্ন বুলি কওঁতে এটা এটাকৈ কৰি আছোঁ কিন্তু শেষৰটো প্ৰশ্ন আপোনাক পৃথিৱীৰ বিভিন্ন প্ৰান্তৰলৈ মাতি থাকে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ উন্নত প্ৰযুক্তিবিদসকলৰ লগত আপোনাৰ অতি ভাল সম্পৰ্ক আপোনাৰ তেওঁলোকৰ চিন্তা চৰ্চাৰ লগত আপুনি খুব সম্পৃক্ত হৈ থাকে আপোনাক চাইনাই কৈছে যে আপুনি আহক আপোনাক যদি ভাৰতবৰ্ষৰ চাইনা মানে গভৰ্ণমেণ্টে কোৱা নাই মানুহে ভাবিব পাৰে মানে কোম্পানীবিলাকে মই চৰকাৰৰ বিষয়টো অহাই নাই ব্যক্তিগত খণ্ড হয় হয় ব্যক্তিগত খণ্ডৰ তৰফৰ পৰা আপোনাক চাইনালৈ নিমন্ত্ৰণ আহিছে আৰু পৃথিৱীৰ বিভিন্ন প্ৰান্তলৈ গৈ থাকে সেই নিমন্ত্ৰণ যদি ভাৰতবৰ্ষৰ পৰা আহে আহিবনে আপুনি ঘূৰি ভাৰতলৈ আহিম তেনেকুৱা যদি আছে মোক কোনোবাই দিয়া আহিম কিন্তু সেইটো মানে হেৰি চিৰিয়াছ হ'লে ডেফিনেটলি কনচিডাৰ কৰিম আহিম বুলি নক'ম বাট কনচিডাৰ কৰিম প্ৰত্যেক বছৰে আপুনি অসমলৈ আহে যেতিয়া আহে বহুত উৎকণ্ঠাৰে সৈতে আহে নহয় যেতিয়া আপুনি ঘূৰি যায় কি লৈ যায় বহুত ভাল মেমৰি লৈ যাওঁ অসমৰ পৰা আহি আমি বাকীখিনি চব কথা কোৱা পিছত এই যে হুলস্থুল আমাৰ বিয়া সবাহ মানুহ লগ পোৱা হুলস্থুল কৰা সেই বস্তুটো সেই তাৰ সেই যিটো ঝমকটো সেইটো বহুত ভাল থাকি যায় আপোনালোকৰ এগৰাকী দুহিতা তেওঁ এতিয়া গৱেষণা কৰি আছে আৰু তেওঁ হাৰ্ভাৰ্ড ইউনিভাৰ্চিটিৰ পৰা পাছ আউট হয় কিন্তু তেওঁ হাৰে সিমুজে অসমীয়া তাই ভালকৈ অসমীয়া ক'ব পাৰে তাই অসমীয়া মানে অতি ভালকৈ ক'ব পাৰে তাই আচলতে হাৰ্ভাৰ্ডৰ ফেল'শ্বিপ এটালৈ মেঘালয়ত তাই 2 মাহ কামো কৰিছিলে তাই একো প্ৰব্লেম নাই ধুনীয়াকৈ অসমীয়া ক'ব পাৰে ধুনীয়াকৈ ইংৰাজী ক'ব পাৰে চবত টেক্সিৰ লগত কথা পাতিব পাৰে তাই অসমীয়া ইনফেক্ট তাই আমাৰ যোৰহাটৰ ফকৰা যোজনাবিলাকো তাই শিকি পৰিলে চ' তাই তেনেকুৱা কথা বহুত কৈ থাকিব পাৰে চ' তাই এবছলিউটলি 100% অসমীয়া মানে তাই কোনো হেৰি নাই মই এতিয়া যি দেখিলোঁ আপোনাৰ যিটো শৈশৱ আপোনাৰ ককা দেউতাই সেই বিদ্যালয়খনৰ প্ৰধান শিক্ষক আছিল আপোনাৰ দেউতা বামপন্থী চিন্তা চৰ্চাৰে এগৰাকী বিশেষ ব্যক্তি আছিল যিজন ব্যক্তিয়ে কিতাপ পঢ়াত খুব গুৰুত্ব আৰোপ কৰিছিল সমান্তৰালকৈ পৰৱৰ্তী সময়ত আপোনাৰ যিজন শহুৰ দেউতা তেওঁ যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ তেখেত প্ৰবক্তা আছিল আপোনাৰ পত্নী তেখেত ইমান সুন্দৰকৈ তেখেতে অসমীয়াত তেখেতে হায়েষ্ট পাইছিল তেখেতেও ইমান সুন্দৰকৈ পঢ়া শুনাৰ মাজেৰে আগবাঢ়ি গৈছে মানে এতিয়া কথাটো হ'ল আপোনাৰ যিটো জীৱন বৃক্ষ এই জীৱন বৃক্ষত যিবিলাক ডাল পাত সকলো কেৱল পঢ়াৰ লগতে জড়িত আৰু এতিয়া আপোনালোক দুয়োজনৰ এগৰাকী দুহিতা তেওঁ খুব সুন্দৰকৈ গৱেষণা কৰি আছে তাই PhD কৰি আছে আমি আপুনি যে তেনেকৈ মই ভাবিছিলোঁ হয় আমাৰ চব পঢ়া শুনাৰ লগতে জড়িত হৈ আছে হয় হয় আৰু যেতিয়া যোৰহতীয়া কোনোবা এজনক পাওঁ যেতিয়া আপোনাৰ কথা কয় খুব গৰ্বেৰে কয় আমাৰ যোৰহতীয়া চন্দ্ৰশেখৰ শৰ্মা ডাঙৰীয়া তেখেতে আমেৰিকা যুক্তৰাষ্ট্ৰত খুব সুন্দৰকৈ গৌৰৱেৰে খুব সুন্দৰ এখন কৰ্মক্ষেত্ৰত তেখেত আছে আৰু তেখেত আমাৰ গৌৰৱ গতিকে আপোনাৰো নিশ্চয় ভাল লাগে যোৰহতীয়াসকলে যেতিয়া আপোনাক যোৰহাট আপুনি ক'লে যোৰহাট একচুৱেলি মই যোৰহাটৰ বিকজ যোৰহাটতে ডাঙৰ হোৱা নাই চ' যোৰহাট ইজ লাইক মানে পাৰ্ট অফ ইউ ৰাইট চ' যোৰহাট কেতিয়াও ভাবিব নোৱাৰোঁ পাহৰিব নোৱাৰোঁ যোৰহাটৰ আগৰ দিনৰ কথা যোৰহাটৰ ডিষ্ট্ৰিক্ট লাইব্ৰেৰী কেনেকুৱা এটা ভাল অনুষ্ঠান চৰকাৰে পাতি থৈ গ'ল গোটেই পৃথিৱীৰ যিটো আমাৰ পৃথিৱীৰ লগত যিবিলাক কথা শিকিলোঁ একদম যোৰহাট ডিষ্ট্ৰিক্ট লাইব্ৰেৰী কিতাপৰ মাজেদি সদায় গৈছিলোঁ আই হোপ সেই ডিষ্ট্ৰিক্ট লাইব্ৰেৰীটো এতিয়াও তেনেকৈ আছে বিকজ মোৰ নিচিনা মানুহৰ কাৰণে আৰু যোৰহাটৰ সেই চন্দ্ৰকান্ত সন্দিকৈ সাহিত্য সেইটো কিমান যে ধুনীয়া এটা বস্তু আই হোপ সেইটো কোনো নাভাঙে তাত এটা পৌৰাণিক গৃহ সেই হিচাপে যোৰহাটখনত কৃষি বিশ্ববিদ্যালয় হওক জগন্নাথ বৰুৱা মহাবিদ্যালয় হওক যোৰহাটৰ অভিযান্ত্ৰিক মহাবিদ্যালয় হওক প্ৰত্যেক ক্ষেত্ৰতে যোৰহাটে একোখন খুব সুন্দৰ ছবি
সমাজ জীৱনলৈ দাঙি ধৰি আছে একেবাৰে হয় একেবাৰে যোৰহাটৰ বৰপুখুৰীৰ কাষত গভৰ্ণমেণ্ট স্কুল বাল্য ভৱন চন্দ্ৰকান্ত খণ্ডিকৰ ভৱন লাইব্ৰেৰী সেইখিনি বৰ ধুনীয়া ঠাই আৰু আহোমৰ শেষ ৰাজধানী আহোমৰ হয় আপোনাৰ অসমীয়া পঢ়া শুনা এতিয়া চলি আছে কিতাপ পত্ৰ মই পঢ়োঁ বিকজ মোৰ হাতত বেছি অসমীয়া কিতাপ নাই মইতো ইয়াত আহিলেতো অসমীয়া পঢ়োৱেই মই কেতিয়াবা সেই ফোনত অসমীয়া নিউজ পেপাৰখিনি পঢ়োঁ আৰু ইয়ালৈ আহিলে মই প্ৰান্তিক চান্তিকখিনি লৈ যাওঁ কেতিয়াবা মোৰ আগত বহুত পুৰণা অসমীয়া কিতাপ আছে মই লৈ গৈছিলোঁ সেইখিনি এতিয়াও আছে হয় হয় মহাশয় খুব ভাল লাগিল অশেষ ধন্যবাদ আজি আপোনাৰ সময় ল'লোঁ খুব কম দিনৰ কাৰণে আহিছে আপুনি আপোনাৰ পৰিয়াল আত্মীয়সকলক লগ পাবলৈ বিশেষকৈ আপোনাৰ মাক লগ পাবলৈ তাৰ মাজতে যে আপুনি সময় দিলে আমি কৃতজ্ঞ ধন্যবাদ থেংক ইউ দৰ্শকসকল এইগৰাকী আমাৰ অতি শ্ৰদ্ধাৰ শ্ৰীযুত চন্দ্ৰশেখৰ শৰ্মা ডাঙৰীয়া আমি যে কৈছিলোঁ তেখেত বিশেষ নিশ্চয় গম পালে তেখেত কিয় বিশেষ আৰু তেখেতৰ যি যাত্ৰা সেই যাত্ৰাত আমি এভুমুখীয়ে মাৰিলোঁ মাত্ৰ অতি জটিল তেখেতৰ এখন কৰ্মপৃথিৱী যিখন কৰ্মপৃথিৱীত তেখেতে পৃথিৱীৰ বিখ্যাত সেইসকল কৰ্মনিপুণ ব্যক্তিৰ লগত একশাৰীতে কাম কৰিছিল গতিকে আমি সামগ্ৰিক দৃষ্টিৰেহে তেখেতৰ গোটেই জীৱন যাত্ৰাটো আমি আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিলোঁ কেনে পালে জনাব যদি ভাল পায় সেয়াও জনাব মই সদায় কোৱাৰ দৰে মই আপোনালোকৰ ওচৰত সদায় কৃতজ্ঞ হৈ ৰওঁ কাৰণ আপোনালোকে ইমান সুন্দৰকৈ মোক মেছেজ দিয়ে আৰু আপোনালোকে নিশ্চয় জানে যে এই মেছেজবিলাকে মোক বহুত শক্তি দিয়ে কাম কৰিবলৈ মই আগবাঢ়ি যাম আপোনালোক লগত থাকিব অনুষ্ঠানটো চাই কেনে পালে জনাব দেই আকৌ এবাৰ কৈছোঁ আৰু যদি ভাল পায় লগ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিলে মই কৃতজ্ঞ হৈ ৰ'ম সেই আশাৰে ধন্যবাদ